নমস্কাৰ আৰকে মিডিয়াৰ নতুন এই অনুষ্ঠান আলাপলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰত্যেকটো খণ্ডৰ দৰে আজিৰ খণ্ডটো আছে বিশেষ দুগৰাকী অতিথি কোন এই বিশেষ দুগৰাকী অতিথি আহক আমি চিনাকি হওঁ আজি আমাৰ লগত বিশেষ দুগৰাকী অতিথি আছে তেওঁলোকক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আৰু তেওঁলোক দুজন হ'ল ভাৰ্গৱৰাজ আৰু ভৈৰৱৰাজ হয় নমস্কাৰ তোমালোকৰ সম্পূৰ্ণ পৰিচয়টো দিয়া নমস্কাৰ মোৰ নাম শ্ৰী ভাৰ্গৱৰাজ দেউতাৰ নাম শ্ৰী বিপুলৰাজ আৰু মাৰ নাম শ্ৰী ভূমিতাৰাজ গাঁও বৰহৰগত উত্তৰ চুবা নমস্কাৰ মোৰ নাম শ্ৰী ভৈৰৱৰাজ বংশী তোমালোকে আমি গম পাইছোঁ খুব সুন্দৰ গীত গোৱা তোমালোকৰ এই গীত গোৱাৰ প্ৰতি আগ্ৰহটো কেনেদৰে জন্মিল অলপমান ক'বা নেকি আমাক হয় দেউতা সৰুৰে পৰাই মিউজিকৰ লগতে জড়িত আমি সৰুৰ পৰাই দেউতাক দেখি দেখি গীত গাবলৈ লৈছোঁ হয় তাৰমানে তোমালোকে নিজেও গান ভাল পোৱা আৰু তোমালোকে এটা সাংস্কৃতিক পৰিৱেশ ঘৰত সৰুৰ পৰাই পাইছা এতিয়া তোমালোকে আমাক প্ৰথমে এটি সৰু গীতৰ কলি গুণগুণাই শুনাবা নেকি হয় দৰ্শকসকল দেখিলেই নহয় এই পখিলাখেদাৰ বয়সতে ইমান সুৰত আৰু ইমান মনোমোহাকৈ তেওঁ গান গাইছে তোমাৰ বয়স কিমান বয়স 11 বছৰ 11 বছৰ খুব আচৰিত দেই 11 বছৰ বয়সত তুমি ইমান সুন্দৰকৈ গান গাইছা জুবিনদাৰ গান গাইছা জুবিনদাক খুব ভাল লাগে আমাৰ সকলোৰে মৰমৰ সকলোৰে হাৰ্টথ্ৰব জুবিনদাৰ বাদে আৰু কাৰ কাৰ গান ভাল লাগে ডাক্তৰ ভূপেন হাজৰিকাদেৱৰ নীলাকাশ দাৰ আৰু বাবু বৰুৱাৰ হয় ঠিক আছে দৰ্শকসকল এতিয়া আমি আহিছোঁ ভৈৰৱৰ ওচৰলৈ ভৈৰৱ দাদাৰ নিচিনাকৈ তুমিও গান গাই ভাল পোৱা অঁ আমি শুনিছোঁ তুমি খুব সুন্দৰ গান গোৱা গতিকে আমাক এটা গান তুমি শুনাবই লাগিব কাৰ শুনাবা ঠিক আছে শুনোৱা তুমি দৰ্শকসকল ভাৰ্গৱ আৰু ভৈৰৱে খুব সুন্দৰকৈ গীত গায় তাৰ উমান ইতিমধ্যে আপোনালোকে পালে তেওঁলোকে পঢ়িও আছে খুব সুন্দৰকৈ তেওঁলোকে নিজেও পঢ়া শুনা কৰে লগতে সংগীত চৰ্চাও কৰে এতিয়া আহক আমি পুনৰ তেওঁলোকৰ সংগীতৰ মাজলৈ উভতি যাওঁ ভাৰ্গৱ আৰু ভৈৰৱ তোমালোকে আৰু এটি গান আমাক শুনাবা নেকি ঠিক আছে আমি এবাৰ বাবুদাৰ কণ্ঠত আৰু জুবিনদাৰ কণ্ঠত এটি গীত যাও দূৰলৈ হয়ে ভয়ে আগুগাদলৈ
সুন্দর দুইজনকে ধন্যবাদ জানাইছো দেই, তোমাকে খুব সুন্দরকৈ গানটো গাইছা। দর্শকসকল দেখিলেই নহয় ভার্গব আর ভৈরবে বাবুদা আর জুবিনদার কণ্ঠত থাকা বারিষারে বানত গানটো আমাক খুব সুন্দরকৈ গাই শুনালে। সঁচাকৈয়ে তেওঁলোকৰ এই কণ্ঠ মানিবলগীয়া, তেওঁলোকৰ এই প্রতিভা মানিবলগীয়া। এতিয়া আহক পুনৰ তেওঁলোকৰ লগত আমি সংগীতৰ তেওঁলোকৰ যাত্ৰাৰ বিষয়ে আলোচনা কৰোঁ। ভার্গব আর ভৈরব, আমি ইতিমধ্যে গম পালোয়ে, আমার দর্শকসকলেও গম পালে তোমালোকে কিমান ধুনিয়াকৈ গান গোৱা। গতিকে এতিয়া আমি জানিব বিচাৰিম, তোমালোকে গান গোৱাৰ উপৰিও কিবা বাদ্যযন্ত্ৰ বজোৱা নেকি? মই গিটাৰ বজাওঁ। গিটাৰ বজোৱা? হয়। আৰু কি বজাওঁ? খুব সুন্দৰ। তুমি? মই কেছৰ বজাওঁ। বৰ ধুনীয়া দেই। তোমালোকে যিহেতু বিহুৰ বতৰ, বিহু শেষ হলেও আমাৰ ফাংচনসমূহ চলিয়ে আছে, গতিকে তোমালোকে মঞ্চত এবাৰ গীত পৰিৱেশন কৰিছানে? কৰিছোঁ। কিমান কেইখনমান মঞ্চত তোমালোকে গীত পৰিৱেশন কৰিছা? সাতখনমান। খুব ধুনীয়া। তোমালোকে দুয়োজনে একেলগে গীত পৰিৱেশন কৰিছা? হয়। তোমালোকক বাদ্যযন্ত্ৰত কোনোবাই সহায় কৰিছেনে? দেউতাই সহায় কৰিছে। দেউতাই সহায় কৰিছে, তাৰমানে তোমালোকে ঘৰৰ ফালৰ পৰা খুব ছাপৰ্ট পাইছা, সেইটো খুব ভাল কথা। গতিকে তোমালোকৰ আৰু বেছি দায়িত্ব আছে যে তোমালোকে আৰু সুন্দৰ সুন্দৰকৈ গীতৰ চৰ্চা কৰি যোৱা, হয়নে নহয়? সংগীতৰ চৰ্চা কৰি যোৱা, খুব ভাল কথা। এতিয়া আমি এটা কথা জানিব বিচাৰিম, তোমালোকক মঞ্চত যেতিয়া তোমালোকে উঠা ভয় নালাগেনে? তোমালোকে স্কুলত পঢ়ি আছা, খুব কম বয়স, আমি নিজে আচৰিত হৈছোঁ আচলতে। তোমালোকৰ ভয় নালাগেনে মঞ্চত গীত পৰিৱেশন কৰোঁতে? নালাগে। দেখিলে দৰ্শকসকল, তেওঁলোক খুব মৰমীয়াল আৰু খুব বেছি সাহসী। প্ৰতিভা যিমান আছে সিমান সাহসো আছে। গতিকে এতিয়া আমাক এটি বিহু গান গাই শুনোৱা তোমালোকে। ঔষধে ভুমুকি আমি গম পাইছোঁ ইতিমধ্যে বহুকেইখন মঞ্চত গীত পৰিৱেশন কৰিছা আৰু ৰাইজে তোমালোকক খুব বেছি মৰমো দিছে। ইয়াৰ পিছত তোমালোকক যদি কোনোবা সংগীত অনুষ্ঠানৰ বাবে যোগাযোগ কৰিব বিচাৰে তেতিয়াহ'লে কেনেদৰে যোগাযোগ কৰিব? আমি আমাৰ ফোন নম্বৰটো দিম। হয়, তোমালোকৰ ফোন নম্বৰটো আমাক দৰ্শকসকলে এবাৰ কৈ দিয়া। 600-388-2559। দৰ্শকসকল, ভাৰ্গৱে ইতিমধ্যে তেওঁলোকৰ যোগাযোগ নাম্বাৰটো হ'লে যদি তেওঁলোকক সংগীত অনুষ্ঠানত পাব বিচাৰে তেতিয়াহ'লে আমাৰ স্ক্ৰীণত গৈ থকা যোগাযোগ নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰিব। ভাৰ্গৱ, আমি ইতিমধ্যে গম পাইছোঁ যে তুমি খুব সুন্দৰকৈ গীত গোৱাই নহয়, তুমি গীত ৰচনা কৰিছাও। গতিকে তুমি নিজে ৰচনা কৰা গীতটি এবাৰ আমাৰ দৰ্শকসকলক গাই শুনাবা নেকি? হয়, মই নিজে কথা কৈ গীত গাবলৈ ওলাইছোঁ। দিনটো পৰতে মোনা হৈ তোমাকে দেখিছিলো, তোমাকে দেখিছিলো পথাৰৰ বোকা পানীতে মইনা, তুমি এনো আছিলা ভূঁয়ে ৰুয়ে আছিলা তুমি, অ ৰুৱনি দাগলী তাঁতশালৰ শিপিনী, সোণালী ধাননি লক্ষীবি ছোৱালী, কুলিকে টেকিৰ মাত মাতিছে মিঠা মাত, জানই মাতিছে মিঠা মাত, দিনটো পৰতে মইনাই তোমাকে দেখিছিলো, তোমাকে দেখিছিলো পথাৰৰ বোকা পানীতে মইনা, ভাৰ্গৱ আৰু ভৈৰৱ।
আরকে মিডিয়ার এই বিশেষ অনুষ্ঠান আলাপত অংশগ্রহণ করার বাবে তোমালোক দুইজনকে আমি বহুত বহুত ধন্যবাদ জ্ঞাপন করেছো আর এটা সরু উপহার আগবাইছো। তোমালোকে অনুষ্ঠানের শেষত আমার দর্শক সকলক মনের কথা কিনা কব বিচারিবা নাকি? হয়, সকলে আশীর্বাদ করব যাতে আমি আরো বহু দূর আগে যাব পারো। এয়াই আছিল ভার্গব আর ভৈরব। দর্শকসকল, ইমান সময়ে আমার আলাপ অনুষ্ঠানটি উপভোগ করার বাবে আপনাদের বহুত বহুত ধন্যবাদ জ্ঞাপন করেছো। পরবর্তী খণ্ডত নতুন এগারী অতিথিক লোক পার আশায় আজির অনুষ্ঠান ইমানতে সামরিছো। ধন্যবাদ।